দীপঙ্কর নাথ এখন ভন্ড জাতীয়তাবাদী দীপঙ্কর নাথ জাতিদ্রোহী দীপঙ্কর নাথ নীলাশ দীপঙ্কর নাথ শৈতান দীপাঙ্কর নাথ এখন জাতীয়তাবাদক কবর দিয়া সুন্দর এই চন্দাল গৰাকীক অসমৰ ৰাইজে আৰু বিশ্বাসত নলব দিব নাথ জাতিৰ সেই বিজেপিত কি লৈ পেলাই তেওঁক যোগদান কৰিবলৈ গৈছে কুকুখন তেওঁৰ এবাৰো কপা নাই ফালে দীপাংকৰ নাথে গেৰুৱা বস্তু পিন্ধিছে আৰু আনফালে দীপাংকৰ নাথক এই এনেধৰণেই তেখেতৰ প্ৰতিকৃতিত এয়া লাঠিৰে কবাইছে ভৰিৰে গছকিছে এইসকল প্ৰাক্তন ছাত্ৰ সংগঠনৰ নেতাই আৰু এয়া আমি দেখুৱাইছোঁ পৰিৱেশ চাওক কেনেধৰণে তেওঁলোকে দীপাংকৰ নাথৰ যি প্ৰতিকৃতি সেই প্ৰতিকৃতিত এনেদৰেই তেখেতলোকে ইয়াতে বিভিন্ন ধৰণে তেখেতক শ্লোগান দিছে তেখেতক জাতিৰ গাদদাৰ ৰক্ষা দিছে তেখেতক জাতিৰ যি খিলঞ্জীয়া লোকৰ লহৰীতে তেখেতে যি গাদদাৰ কৰিলে সেই গাতদাৰ কথা কৈছে আমি দেখুৱাইছোঁ সেই পৰিৱেশ চাওক কমাৰ্চ কলেজৰ সমূহ ভাগত এনেদৰেই সেই দীপাংকনাথৰ প্ৰতিকৃতিত এনেদৰে কোবাইছে এনেদৰে তেখেতক ঘূৰি আছে এই প্ৰতিকৃতিত এনেদৰে তেখেতলোকে গেৰুৱা বসন্ত পিন্ধক দীপাংকৰ নাথক এনেদৰে কিন্তু তেওঁলোকে কৈছে চাওক দীপাংকনাথে যেনেদৰে এটা সময়ত ছাত্ৰ সন্থাৰ মজিয়াত থাকি জাতিৰ কথা কৈছিলে খিলঞ্জীয়া অস্তিত্ব ৰক্ষাৰ কথা কৈছিলে সেই দীপাংকনাথক এনেদৰে মহিলাসকলে এনেদৰে নিজৰ জোতা খুলি এনেদৰে মুখত তেখেতৰ প্ৰতিকৃতিৰ এনেদৰে তেখেতক কিন্তু এইয়া চাওক কেনেধৰণে এক অৱৰ্ণনীয় পৰিৱেশ আচলতে ৰাজনৈতিক ক্ষেত্ৰখন ৰাজনৈতিক পথাৰত গেৰুৱা বসন পিন্ধা দীপাংকৰ নাথৰ যি আজি বিজেপি গমন সেই বিজেপি গমনক কিন্তু এনেদৰে প্ৰত্যাহ্বান জনাই প্ৰতিকৃতিত কেনেধৰণে মালা পিন্ধা দেখিবলৈ পোৱা গৈছে আমি দেখুৱাইছো পৰিৱেশ পোনে পোনে কি কব এই মুহূৰ্তত আমি আপোনাৰ পৰা জানিব বিচাৰিছো কি কবাংকৰ কব লাগিব দীপাংকৰ নাথ এজন ভণ্ড জাতীয়তাবাদী দীপাংকৰ নাথ জাতিদ্ৰোহী দীপাংকৰ নাথ নীলাজ দীপাংকৰ নাথ ছয়তান দীপাংকন নাথ এজন নীলাজ মানুহ এইকাৰণে কৈছোঁ চাওক মাঘৰ দমাহীৰ জুই কুৰাক সাক্ষী কৰি দীপাংকন নাথে কি কৈছিল যে বিজ বিজেপিকো ফৰাই আমাৰ এটা নিজৰ দল লাগে এটা আঞ্চলিক দল লাগে আৰু পৰৱৰ্তী সময়ত যেতিয়া তেওঁ ৰাজনৈতিক দল গঠন হ'ল আৰু গঠন হোৱাত মূল ভূমিকা কোনে লৈছিল দীপাংকৰ নাথে আচুৰ অফিচত সংবাদমেল পাতি পৰামৰ্শদাতা সমিতি গঠন কৰি দিয়া মানুহজন কোন আছিল দীপাংকৰ নাথ আছিল মাগৰ দুমাহী জুইকুৰা সাক্ষী কৰি দল গঠন কৰি দল বিজেপি কোফৰৰ কাৰণে দল গঠন কৰিম বুলি অসমৰ জনতাক আশ্বাস দিয়া মানুহজন কোন আছিল দীপাংকৰ নাথ আছিল আৰু আমিও আজি সঁচা কথা কৈছোঁ আমি কোনো ৰাজনৈতিক দলত নাছিলোঁ কিন্তু বিজেপিকো ফৰাৰ স্বাৰ্থত দীপাংকৰ নাথে যি আঞ্চলিক সত্তা বুকুত বুকুত আনি দিছিল মানুহৰ আৰু সেইবাবে আমি অসম জাতীয় পৰিষদত আমি যোগদান কৰিছিলোঁ আৰু অসম জাতীয় পৰিষদৰ জন্মৰ আঁৰৰ মূল মানুহজনে আছিল দীপাংকৰ নাথ কিন্তু আমি অগণন আমি সকলোৱে আছোঁ আমি জাতীয় পৰিষদত আমি কি লৈ আহিছিলোঁ দলটোত গতিকে দীপাংকৰ নাথে আজি গাদ্দাৰি কৰিলে তেওঁৰ কথা নৰাজিলে আমি এটা কথা কওঁ যে মৃত মানুহক যেতিয়া শ্মশানত শ্মশানত যেতিয়া জ্বলাই কোনে জ্বলাই চন্দালে জ্বলায় আৰু আজি দীপাংকৰ নাথে জাতিক গাদ্দাৰি কৰিলে আৰু জাতীয়তাবাদক কবৰ দিলে গতিকে মই একেষাৰে কওঁ যে দীপাংকৰ নাথ এজন জাতীয়তাবাদক খবৰ দিয়া চন্দাল এই চন্দালগৰাকীক অসমৰ ৰাইজে আৰু বিশ্বাসত নলব ৰাইজে চিনাক্ত কৰ আমি যে এই মানুহবোৰ আমি যে অসমৰ ৰাইজ সকলোৱে যে ওলাই আহিছে কিয় ওলাই আহিছিল কিয় আঞ্চলিকতাবাদ কৰিবলৈ আহিছিল যে অসমত এটা আঞ্চলিক দল গঠন হওক আঞ্চলিকতাবাদ শক্তিশালী হওক ৰাষ্ট্ৰীয়তাবাদে দলসমূহে অসমৰ ওপৰত যি অন্যায় অবিচাৰ যি কৰি আহিছিল বিজেপি দলে যি শকন কৰি আহিছিল সেই শকনৰ পৰা অন্যায় অভিচাৰৰ পৰা পৰিত্ৰাণ পাবলৈ আমি অ ৰাজনীতি কৰা নকৰা মানুহবোৰ ৰাজনৈতিক দলত নথকা মানুহবোৰ আমি ৰাজনীতি দললৈ আহিছিলোঁ আমি আছোঁ কৰিছিলোঁ কিন্তু আমি কোনো ৰাজনৈতিক দলত আমি নাছিলোঁ কিন্তু দীপাংকৰ নাথহে যেতিয়া এটা দল লাগে বুলি কৈছিল দলৰ কাম কাজবল চলিল দল গঠন হ'ল আমি জাতীয় পৰিষদত আহিলোঁ আৰু সেই দলটো গঠনৰ আঁৰৰ ভাৰত থকা মানুহজনে আজি এই যাক বিজেপিক বিৰোধিতা কৰিছিল সেই বিজেপিত কি লৈ পেলাই তেওঁক যোগদান কৰিবলৈ গৈছে বুকুখন তেওঁৰ এবাৰো কঁপা নাই এবাৰ হ'লেও কঁপিব লাগিছিল জাতীয় পৰিষদৰ কথা এবাৰ ভাবিব লাগিছিল তেওঁৰ মুখত নতুন দল অসম জাতীয় পৰিষদ আনকি আমাৰ প্ৰথম অভিৱৰ্তনত যায় হ' অসমৰ ৰাইজক কৈছিল যে আঞ্চলিকতাবাদৰ প্ৰতি আপোনালোক আকৰ্ষিত হওক আপোনালোকে আগুৱাই আহক কিন্তু আজি দীপাংকৰ নাথে কি দেখুৱালে গতিকে আজি আমি আচলতে দীপাংকৰ দাসক আজি দীপাংকৰ নাথক আজি আপুনি তুমি সেইবিলাক শব্দৰে আমি আজি ক'বলৈ সম্বন্ধ কৰিবলৈ বিচৰা নাই নিশ্চয়কৈ আৰু এনেদৰে এয়া যি ক্ষোভ ক্ষোভ তেওঁলোকে ফাটি উঠিছে কাৰণ এইসকল লোকক লৈ দীপাংকৰ নাথে সপোন দেখিছিল জাতীয়তাবাদৰ ধ্বজ্জা তেখেতলোকে উৰুৱাবলৈ এ জে পি গঠন কৰিছিলে এখন কমিটি গঠন কৰি তেখেতে দীপাংকৰ নাথে আছিলে সেইজন প্ৰথম মানুহ যিজন মানুহে এ জে পি গঠন কৰা পৰামৰ্শ দিছিল লুৰিণজ্যোতি গগৈ সেই সময়তে তেখেতক ৰাজনৈতিক যি পদাৰ্পণ সেই পদাৰ্পণ ঘটোৱাইছিল কিন্তু সেইজন দীপাংক নাথেই কিন্তু এইসকল লোকক আজি তেখেতলোকক গছত উঠাই গুৰিগত যি কথা সেই কথাই তেখেতলোকে স্বীকাৰ কৰিছে আৰু এয়া প্ৰতিবাদ তেখেতলোকৰ বুকুৰ ক্ষুব আৰু বুকুৰ ক্ষুভ চকাৰ কাৰণে আজি এয়া প্ৰতিকৃতিত এনেদৰে কিনো দীপাংক নাথক আজি এনেদৰে তেখেতৰ প্ৰতিকৃতিত এনেদৰে তেখেতক বিভিন্ন ধৰণে কেনেধৰণে শ্লোগান দি এই এনেধৰণে এক অৱৰ্ণনীয় পৰিৱেশ তেখেতলোকে গঢ়ি তুলিছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা